नमस्कार गांव शहर जिलार खबर आपना स्वागत मैं जयंत माधव गोस्वामी एटा शिहरणकारी घटन कपायसे कलियाबर तीनी शिशुए जौन निर्यातनर पाछत हत्या करिसिल छबछरिया शिशुक मोबाइल पर्ण भिडिओ चाय विपथे परिचालित होइसिल तीनी नाबालक सन्तानर प्रति दायित्वहीन हुआ बाबे कलियाबरत जघन्य कांड मोबाइल पर्ण भिडिओ चाय विपथे परिचालित होइसिल तीनी नाबालक जौन निर्यातनर पाछत तीनी नाबालके हत्या करिसिल छय बछरिया शिशुक हत्यात अभियुक्त शिशुटिर बयस आठ बछर आरु किशोर दुटिर बयस मात्र एघार बछर घटनार समयत तीनिजने पितृर मोबाइलत चाय आसिल पर्णोग्राफी सोमवारे बालिबाटर एटा हिलभंगा उद्योगत संघटित हुआ एक शिहरणकारी घटनार पाछते अति तत्परतारे आरक्षी अधीक्षक आनंद मिश्र नेतृत्व तदंत आरम्भ करिसिल नगाव आरक्षीये इफाले जघन्य घटनाटोत अभियुक्त ग्रेप्तार करिबलै जोवार समयतो सृष्टि हल अभावनीय परिस्थितिर मुखामुखी हुई हठात खंगत अग्निशर्मा हुई परिल आरक्षी अधीक्षक आनंद मिश्र नाटक नहीं करोगे हम लोग काम कर रहे ना एक गलती किसका तुम लोग गलती है कि नहीं आपने अपना बच्चा को संभाल के नहीं रखा है हमको आना पड़ता है सब करने के लिए समाज को सुधारो पुलिस का काम नहीं है समाज को सुधारना रायजोर की कोरी बुला के तान के दो थप्पड़ कान के नीचे लगाएंगे तुमको रायजोर की कोई बुला यहाँ का माहौल नहीं खराब करेगा एकदम कोई भी बच्चों को जाके संभालो पढ़ाओ लिखाओ संस्कार दो बच्चों को 11 साल का बच्चा साला पोर्नोग्राफी देखता है लड़की को रेप करने की कोशिश कर रहा है कौन सिखाए पुलिस सिखाए ये राइजो की कोई बोला कहता है थप्पड़ खाएगा अभी तुम पहचान रहा तेरे को मैं समझा एक जो तीनों अभी बकर ना तीनों को पहचान रहा हूं मैं आप लोग अपने अपने घर जाइए अच्छे से रहिए ये साले ये दो तीन जो चिल्ला रहे यही है बदमाश समाज के उंगली करता यहाँ पे चलो घर जाओ सब घर जाइए गति के कणमानी सन्तान हाथ मोबाइल तुली दियार पूर्वे एटियारे परा दह बार भावक आपुनी এইটো হৈছে যে মোবাইলটো আজি পৃথিৱীত যোগাযোগৰ মাধ্যম হিচাপে বহুলভাৱে প্ৰচলিত হৈছে বা আজিকালি শিশুৱেও বহুত কথা এনেকুৱা হয় যে ঘৰখনত এনেকুৱা এটা অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি কৰে যে বাধ্য বাপেক মাকে বাধ্যত পৰি বহুত ক্ষেত্ৰত মানে তেওঁলোকক মোবাইল দিবলৈ বাধ্য হৈছে আৰু মোবাইলৰ মানে যিটো হৈছে শিশুৰ পৰা একেবাৰে বয়সস্থ পৰ্যায়লৈকে দেখা গৈছে যে মোবাইলৰ যেনেকৈ ভাল ব্যৱহাৰ হ'ব লাগে তাৰ সলনি কিন্তু বেয়া ব্যৱহাৰটো বেছি হৈছে ভাল ব্যৱহাৰক চাই বেয়া ব্যৱহাৰ বেছি হৈছে জ্যেষ্ঠসকলে যথেষ্ট কাম কিন্তু কৰিবলগীয়া আছে বা তেওঁলোকক আমি কেনেকৈ সৎপথলৈ লৈ যাম বা মোবাইলটোৰ ভাল ব্যৱহাৰৰ কাৰণে কেনেকৈ আমি লৈ যাম এইটো কথা আমি তেওঁলোকক শিকাব লাগিব ইতিমধ্যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে যৌন নিৰ্যাতন আৰু হত্যাকাণ্ডত অভিযুক্ত শিশুসহ তিনি কিশোৰক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এজন অভিযুক্তৰ পিতৃ মাতৃক কলিয়াবৰৰ পৰা দিবাকৰ দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সমগ্র গুৱাহাটী মহানগরী জোকাৰি যোৱা বৰ্ষাপৰাৰ গুলীচালনা আৰু ডকাইতিৰ ঘটনা সন্দৰ্ভত 15 দিনৰ অন্তত পুনৰ আৰক্ষীৰ জালত পৰিল ধীৰেণপৰাৰ ডকাইতিৰে জড়িত আন এজন অভিযুক্ত এজন অন্যতম অভিযুক্ত পুনৰ জালত পৰিছে আৰক্ষীৰ ফটাখিল আম্বাৰীৰ ভাস্কৰ নগৰৰ পৰা ক্ৰাইম ব্ৰাঞ্চৰ সহযোগত গ্ৰেপ্তাৰ কৰে আশিষ মণ্ডল ওৰফে বাপিক বৰ্তমানলৈকে ডকাইতি কাণ্ডৰ লগত জড়িত মুঠ চাৰিজনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে কাৰ নোম হিয়ৰি যোৱা ধীৰেণপাৰাৰ চাঞ্চল্যকৰ ডকাইতি কাণ্ড 15টা দিনৰ অন্তত আন এক সফলতা আৰক্ষীৰ জালত পৰিছে এই ঘটনাৰ অন্যতম অভিযুক্ত বাপ্পা উদ্ধাৰ হোৱা নাই ডকাইতিত জড়িত কোনো সামগ্ৰী 15 দিন অতিক্ৰম কৰিলে ধীৰেণপাৰাৰ লোমহৰ্ষক ডকাইতি কাণ্ডই বিগত 15টা দিনৰ পিছত বুধবাৰে নিশা আৰক্ষীৰ জালত পৰিল আশিষ মণ্ডল ওৰফে বাপ্পী নামৰ আন এজন অভিযুক্ত কটাহিল আম্বাৰীৰ ভাস্কৰনগৰ অঞ্চলত আত্মসমৰ্পণ কৰি থকা এই বাপ্পী জালত পৰিল ক্ৰাইম ব্ৰাঞ্চৰ ডকাইতি কাণ্ডত প্ৰত্যক্ষভাৱে জড়িত আছিল এই বাপ্পী কিন্তু বৰ্তমানলৈকে ডকাইতি কাণ্ডত জড়িত মাষ্টাৰ মাইণ্ডক জালত পেলাবলৈ সক্ষম হোৱা নাই মহানগৰ আৰক্ষী আৰক্ষী বিভাগত কৰ্মৰত তিনিগৰাকী কনিষ্টবল জড়িত হৈ আছিল এই ডকাইতি কাণ্ডত
डकैतीकांडर मास्टरमाइंडक जालत पेलाब परा नाय जदिओ डकैतीकांडरे जड़ित थका चारि अभियुक्त क्रमे गणेश दास विप्लव दैमारी रूपक डेका आरु अमान आलिक फताहिल आम्बारीर परा ग्रेप्तार करि जेलले प्रेरण करिछे आरक्षीये जुआकाली आमि एटा सूत्रर ऊपर बेस करि आमि एजन मानुह कायत्त करिछो तेर नाम आशीष मंडल तेओ ए डकैतीकांडर जड़ित आरु डकैती कथाटो आपोनाके सकले जाने केनेके होइसिले आरु আমি তেওঁৰ আৰু বিশেষ কিছুমান তথ্য পাইছোঁ আৰু তথ্যৰ ওপৰত বেছ কৰি আমাৰ পৰৱৰ্তী আমাৰ যিখিনি অনুসন্ধান আমাৰ চলাই যাম। ভাস্কৰ জ্যোতি হাজৰিকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। শিলচৰত অসমীয়া ভাষাক অপমানক লৈ অব্যাহত আছে ক্ৰিয়া প্ৰতিক্ৰিয়া। এই ঘটনাক নিন্দা কৰিও বৰাকত অসমীয়া ভাষাক বলপূৰ্বক গ্ৰহণ কৰা নহ'ব বুলি সকিয়নি আকছাৰ। ইফালে ঘটনাত তৃতীয় শক্তি জড়িত থকা বুলি মন্তব্য করে সাংসদ কুইন উজাই। বরাকত ভাষাক লৈ চলিছে রাজনীতি, চলিছে অসমীয়া ভাষা উফরার কুৎসক্রান্ত। দুই বাঙালি সংগঠন বিডিওএফ আর সদৌ বাঙালি ছাত্র যুব সন্থার পিছত এবার অসমীয়া ভাষার বিরুদ্ধে হুঙ্কার অল কাছার করিমগঞ্জ হাইলাকান্দি স্টুডেন্ট এসোসিয়েশনের। আমরা জীবন দিয়ে মাতৃভাষা রক্ষা করেছি, আগামী দিনেও সেটা করার জন্য আমরা প্রস্তুত। কাউ জীবন ছিনিয়ে নিয়ে নয়, আমরা নিজেরা আমাদের মাতৃভাষার সম্মান রক্ষার জন্য আমরা আমার জীবন আত্মাহুতি দিতে আমরা প্রস্তুত। এই সঙ্গে আমরা সরকারকে জানিয়ে দিতে চাই, যা হয়েছে হয়েছে, আর নয় কোনো সরকারি নোটিফিকেশন থেকে সেখানে বাংলায় দিলেই যাতে শ্রেয়। ইফালে অসমতে থাকি অসমীয়া ভাষালৈ আঙুলি টুঁওৱা এই সংগঠনসমূহক সাৰ পানী ইন্ধন যোগাই বিষয়টোক লৈ ৰাজনীতি কৰাত ব্যস্ত কংগ্ৰেছী বিধায়ক কমলাক্ষ দেৱৰকেষ্ট। ইলেকশ্যনৰ সময়ত এটা এজেণ্ডা থাকে আৰু সিহঁতে জানে যে বৰাকত যি এডভাৰ্টাইজমেণ্ট যিখিনি পঠোৱা লাগিব, যিখিনি অফিচিয়েল কাম কাজকৰ্ম যিখিনি হ'ব আৰু সেইখিনি হেৰিয়াত হ'ব লাগিব, বেংগলীত হ'ব লাগিব। আজি ভুলটো কিয় কৰিলে? ভাষাৰ নামত ভোট সিহঁতে বিচাৰিব, জাতিৰ নামত ভোট বিচাৰিব, ধৰ্মৰ নামত ভোট বিচাৰিব। এতিয়া কথাটো হৈছে এনেকুৱা যে আজি বড়োলেণ্ডৰ বড়ো ভাষাৰ কিবা চাইনবোৰ্ড যদি আজি হেৰিয়াত লগাই দিয়ে, তিনিচুকীয়াত লগাই দিয়ে বা শিৱসাগৰত লগাই দিয়ে, মানুহে বুজি পাব নেকি? বিধায়ক কমলাক্ষয় নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত বিজেপিৰ এয়া পৰিকল্পিত হৈছে বুলি অভিযোগ তোলাৰ সময়তে লক্ষণীয়ভাৱে বিষয়টোক লৈ নীৰৱ আহক পক্ষ। কিন্তু ইয়াৰ মাজতে শিলচৰ কাণ্ডত তৃতীয় পক্ষৰ হাত থকা বুলি প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা চলাইছে বিজেপিৰ একাংশ নেতাকৰ্মীয়ে। পরিকল্পিত হব পাৰে, মোৰ তেনেকুৱাই লাগিছে, এটা অনুভৱ হৈছে, এটা পরিকল্পনা হৈছে। তৃতীয় পক্ষ চতুর্থ পক্ষ বুলি নকওঁ, যিসকলৰ মনোবৃত্তিটো অতি বেয়া, দেশখনক শান্তিত থাকিব নিদিয়ে, ভাতৃত্ববোধক তেওঁলোকে বিশ্বাস নকৰে, তেওঁলোকে নিশ্চয় এনেকুৱা কাম কৰিছে। ইফালে বিষয়টোক লৈ অসমত এটাই ভাষা থকা উচিত বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য এআইডিএফ প্ৰধান বদৰুদ্দিন আজমলৰ। ভাৰত উপত্যকাত যদি বেংগলী মাত মাতিয়ে থাকে, চৰকাৰে যদি বেংগলী দিয়ে, বেংগলী জুমান দি দিয়ে, বেংগলী ভাষা দি দিয়ে, বেংগলী স্কুলত পঢ়াৰ কাৰণে, সেইটোত আমাৰ একো ক'ব লগা নাই। বোলে সেই এৰিয়াটো বিভিন্ন জেগাত আমাৰ ভাৰতবৰ্ষত আছে, এইটো তামিল এৰিয়া, এইটো এই এৰিয়া, এইটো সেই এৰিয়া, এই এৰিয়া চব হয়। বোলে অসমত এটাই ভাষা থাকিব লাগিব, সেইটো হ'ল অসমীয়া, আর আমি অসমীয়ার সাপোর্টত আছো। ইফালে বরাকত অসমীয়া ভাষার অপমানের ঘটনাক নিন্দা করে এনে কার্যর বাবে হকীয় নিদিলে অসম সাহিত্য সভার প্রধান সম্পাদক যাদব বর্মায়। এখন নাম ফলকত তেওঁলোকে কলা রং হানি এই রাজ্য ভাষার উপর যে ধরনের একটা চরম ব্যবহার করলে, তেখেতসকলে এটা অন্যায় করেছে আর আমার একটা অপমান করেছে, তার কারণে অসম সাহিত্য সভায় তীব্র গরিহণা দিছো। আর যেতিয়ালৈ এই কার্যসূচী তেখেতসকলে বারণ নকরে, তেখেতসকলে যেতিয়ালৈ কার্যসূচী তেখেতসকলে বন্ধ নকরে, তেতিয়ালৈ অসম সাহিত্য সভায় তীব্র বিরোধিতা করবে। উল্লেখযোগ্য, সরকারি প্রস্তাবত কলা রংহনা আর অসমীয়া ভাষাক অপমান করা ঘটনার বিরুদ্ধে কাছাৰ আৰক্ষী প্রশাসনেও গোচর রুজু করে বুধবারে বিডিওএফৰ দুই সদস্যক আৰক্ষীয়ে গ্রেপ্তার করেছিল, যদিও পিছত দুয়োজনকে জামিনত মুকলি করে দিয়া হয়। আনহাতে বরাক ডেমক্রেটিক ফ্রন্টৰ মুৰব্বী প্ৰদীপ দত্ত ৰয়ক 25 অক্টোবৰৰ পুৱা 10 বজাত দিছপুৰ আৰু হাতীগাঁও থানাত হাজিৰ হবলৈ নিৰ্দেশ দিছে দুয়োখন থানাৰ আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। দুর্নীতিগ্রস্ত রৌনক আলী হাজরিকাৰ বেংক একাউণ্ট যোগে কোটি কোটি টকা লেনদেনৰ ৰহস্য ফাদিল। গ্ৰেপ্তাৰ হল ৰৌনকৰ জীয়ৰীৰ বেংক একাউণ্টত ধন জমা কৰা ফৰিদ আলী। কলা টকা বগা কৰিবলৈ তৃতীয় পক্ষৰ সহায় লৈছিল আয়ৰ সৈতে সামঞ্জস্যহীন সম্পত্তি আহৰণৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা DIG ৰৌনক আলী হাজৰিকাই।
রৌনক আলীর কন্যার একাউন্টত ধন জমা করে গ্রেপ্তার ফরিদ আলী। ফরিদ আলিয়ে রৌনক আলীর কন্যার একাউন্টত জমা করেছিল বৃহৎ ধন। 2019 সনের পরাই ধারাবাহিকভাবে ধন জমা করেছিল ফরিদ আলিয়ে। ফরিদ আলীক এইকারণে এরেস্ট করা হয়েছে, আমি ইতিমধ্যে যিজন অপরাধীক এরেস্ট করেছিল তেখেতর কিছুমান টাকা তেখেতর সোয়ালীর একাউন্টত সোমাই গৈছে। সেই টাকাটো ফরিদ আলিয়ে আন এজন মানুষের একাউন্টের জড়িয়ে সেই টাকাটো পঠিয়েছে। এটা আমি ফরিদ আলীক সুদিছো যে আপনি টাকাটো কত পালে, কৈছে সেই বিশেষ মানুষজনের নাম কৈছে যিজনক আমি ইতিমধ্যে গ্রেপ্তার করেছো। তারপরে আমি গোটেই ডকুমেন্টস কারণে যেটা স্ক্রুটিনি করো তেতিয়া আমি দেখিছো যে ফরিদ আলিয়ে আফরুজ নামের আন এজন ব্যক্তির একাউন্টের জড়িয়ে টাকাটো তেখেতর সোয়ালীর একাউন্টলৈকে পঠিয়াই দিছে। এই কথাখিনি তাও এটা স্বীকার করেছে আর গতিয়ে দেখা যায় যে তেখেতে এই অপরাধের লগত ডাইরেক্টলি জড়িত আছে। আমি তো এটা ভাবিছো ব্ল্যাক মানি হোয়াইট করা। মুখ্যমন্ত্রীর তদারকিকো হরতদন্তত ফাদিল, কারাবন্দী ডিআইজি রৌনক আলীর পরিয়ালত তৃতীয় পক্ষই ধন জমা করার আঁরর রহস্য। কলা টকা বগা করবলৈ তৃতীয় পক্ষের জড়িয়ে ধন সোমাইছিল রৌনক আলীর জীয়রীর একাউন্টত। সঠিক কথা তো কোয়া নাই এতালে, কিন্তু কথা হলো কি যেখানে ব্যাংকের ডকুমেন্টস আছে সেই গোটেখিনি ডকুমেন্টস তো আমি ইতিমধ্যে স্ক্রুটিনি করে আছো, এতালে শেষ হওয়া নাই। কিন্তু আমি এটা গম পাইছো যে বহুখিনি টাকা সেই বিশেষ ব্যক্তিজনে এই মানুষজনক দিছিল আর এও কি করেছে নিজকে চালাকি দেখায় আফরুজ নামের আন এজন সাধারণ মানুষ, কিন্তু এজন লেবার শ্রেণীর মানুষ, তখন একাউন্টস ব্যবহার করে টাকা তৈরি দিয়েছে। এই মানুষ নিজকে বসাই রাখব খুঁজেছিল, কিন্তু সেইজন মানুষ যেটা আমি খুঁতপুছ করল তখেতে কই দিলে যে এই টাকাটো ফরিদ আলিয়ে আমাক দিছে। আফরোজ আলী নামের এগারী বিশেষ ব্যক্তির একাউন্ট কৌশলপূর্ণভাবে ব্যবহার করেছিল ফরিদ আলিয়ে, আর সেই আফরোজর একাউন্টের পরোক্ষভাবে ধন প্রেরণ হয়েছিল রৌনক আলীর জীয়রীল, যি ধন বিনিময়ের নামত সামান্য কমিশন দিছিল আফরোজ আলীক। তেও সাধারণ কর্মী কিবা কিবা লেবার জাতীয় মানুষ বা কোথাও ঠিকাদারের মোহরি এনেকা। কিমান দিনের চিনাকি কিবা গম পাইছে নাকি? পুরোনা চিনাকি আমল হয় দেখক সব কথা ইনভেস্টিগেশনের সময় গোটেখিনি কথা খুলি কবলে অল্প অসুবিধা এটা। হ্যাঁ, সোলাপাড়া এয়াই নহয়, বৃহৎ সা সম্পত্তির গৰাকী রৌনক আলীর পত্নীর নামত গুয়াহাটিকে ধরে সিমলাত সা সম্পত্তি থাকার তথ্য লাভ করেছে আরক্ষী। আরক্ষী লাভ করা তথ্য অনুসরি বৃহস্পতিবারে জেরা চলায় রৌনক আলীর পত্নী নুসরত রৌনক আলী হাজরিকাক। আরক্ষী লাভ করা তথ্য প্রমাণ স্থায়ী করবলৈ নুসরত রৌনক আলিয়ে সাক্ষ্য প্রদান করে আদালতত। উল্লেখযোগ্য যে বিশাল সা সম্পত্তির গৰাকী রৌনকর পত্নীয়ে আদালতলৈ নিয়ার সময়ত সংবাদ মাধ্যমত কোনো মন্তব্য করার বিরত থাকে। ক্যামেরা পার্সন অঞ্জনের সহযোগত বলেন ভট্টাচার্যের রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আজমলর দল গুঁঠুয়া দল ভবানীপুরত বিজেপির প্রার্থী ভনী তালুকদারের হয়ে এইদরে নির্বাচনী প্রচার চলাইছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। এটা তো তালা চাবি গোন্ধাই থাকে, সেখানে আমি ফণী দাস কইছো বাদ দে বলে এই পার্টি হয়নে, বহুত গোন্ধাই থাকে, সেখানে মানে ফণী তালুকদারক কলো এই গোন্ধাই থাকা পার্টি তো বাদ দেসুন আহি বিজেপি থুমা, পদুমর গুণ তো ভাল ভাল গুণ হব, ট্রেক্টরত উঠি খেতি করব ভাল লাগিব হয়নে। মুখ্যমন্ত্রীর এই কটাক্ষর উত্তর বৃহস্পতিবারে দিলে এআইডিএফর মুরব্বী বদরুদ্দিন আজমলে। আজমলে কলে সকলে তলা ব্যবহার করে, তলা চাবি কি গোন্ধায় নাকি? মই যেতিয়ালৈকে মোর মাইন্ড মোর জায়গাত আছে মই কম নেকি বোলে আপনার তালা ইস্তেমাল করে, সবে আমি ঘরের তালা ইস্তেমাল করো, গাড়ির তালা লাগে, দোকানের তালা লাগে, ঘরের তালা লাগে, সব জায়গার তালা লাগে, গোন্ধায় নাকি? কোনোদিন আপনার ঢুমুনিছিল নাকি? এটা হাস্কির কথা, তালাত বুঝি গম থাকে, মুখ্যমন্ত্রীর কথা শুনিয়ে হেনো হাঁহি উঠিল বদরুদ্দিন আজমলর। এআইডিএফর দলীয় প্রতীক তলা চাবিক লৈ মুখ্যমন্ত্রীয়ে করা কটাক্ষর উত্তরত আজমলে বিজেপির দলীয় প্রতীক পদুম ফুলের কি গুণ আছে বলে প্রশ্ন তুলিলে। এইসকলের যে ফুল যেটু আছে এটু গন্ধ আয় না খুশবু আয় নাকি? আমি তো দেখা নাই, কত খালি নিজে ফটো উঠাই দিছে, ফটোর উপর ফটো গন্ধ আইব, এইসকলের যে ফুল যেটু এইটুত তো ফটো উঠাই আছে, এই ফটোত কি পাব, গন পাব না দুর্গন্ধ পাব? আমি তো দুর্গন্ধ পাই আছো, ফুলের ভিতর গন দুর্গন্ধ দুইটা আইব পারে,
বেলে তালাত তো গন্ধৰ কথা নাই দুৰ্গন্ধৰ কথা নাই তলাচাবি গুণ্ঠাই বুলি মুখ্যমন্ত্ৰীয়ে কোৱাৰ পিছত বদৰুদ্দিন আজমলে ক'লে আতৰৰ গুণ আৰু ব্যৱহাৰৰ কথা আমাৰ আতৰৰ বিজনেছ তেখে জানে তালাচাবি কোনো কৰ্মী বিজনেছ নহয় তালাচাবি তো আমাৰ এটা চিহ্ন ট্ৰেডমাৰ্কৰ গন্ধৰ দুৰ্গন্ধৰ কথা কোৱা হয় যদি আতৰত তেখেত কয় বোলে আমাৰ আতৰত আমার পারফিউমত দুর্গন্ধ আছে মই কিছু টাইম মানিলাম আমার কমসে কম 3,500 কোয়ালিটি পারফিউম আছে এটার ভিতরে কোনে সব মানুষ কিছু না কিছু কিনে এজনে এটা কিনে আনজনে আই এটা রিজেক্ট করে আর একজনে এটা কিনে আর একজনে আই রিজেক্ট করে ইফালে ভবানীপুরের আন এক প্রচার সভাত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আজমলক সমালোচনা করে কৈছিল যে আজমলে মহিলাসকলক যিমান পারি সিমান সন্তান জন্ম দিবলৈ কয় আর আজমলে মহিলাসকলক তলাচাবি মারি ঘরত সুমুয়াই রাখে মুখ্যমন্ত্রীর সমালোচনার উত্তর দিয়ে এআইডিএফর মুরব্বী আজমলে বৃহস্পতিবার এইদরে কলে মুখ্যমন্ত্রী আছে তার মুখের যেটু ওলাই কই দিব তেখেত কইছে যে আমি মহিলাসকলক তালা মারি ঘরের ভিতরত রাখো যা ইলেকশনও ফণি তালুকদার নিয়ারলি অবাউট 50,000 মানুষে ভোট দিছে আর 50,000 নিচিনাই আমার তাত আবাদী আছে এই মহিলাসকল যদি বাইরত ওলাই না আহে এই মহিলাসকলে গই যদি ভোটদানের ভোট নিদিয়ে আর তালার ভিতরে আমি বন্ধ করে রাখো ইমান ভোট পালে হয় নাকি ভোট পাইছে মতলব মহিলাসকল আজাদ আছে মহিলাসকল নিজে মিটিং যায় মুখ্যমন্ত্রী আজমল আর এআইডিএফ কিয় সমালোচনা করেছে তার কারণও বৃহস্পতিবার ব্যাখ্যা করলে বদরুদ্দিন আজমলে আজমলের মতে মুখ্যমন্ত্রী কংগ্রেসক কেয়ারেই করা নাই মুখ্যমন্ত্রী কেবল এআইডিএফকে ভয় করে আছে মুখ্যমন্ত্রী আমি দেখিছো কংগ্রেস টংগ্রেস কোনো কেয়ার করা নাই অন্য কোনো পার্টির কোনো ক্যারি করা নাই অনলি ভয় যদি খাই আছে তে ইউডিএফর ভয় খাই আছে বিজু কুমার ডেকার রিপোর্ট নিউজ 18 অফ নর্থ ইস্ট আৰু এনেদৰে এতিয়া উপনিৰ্বাচনৰ প্ৰাক্ষণত ৰাজনৈতিক বতাহ গৰম হৈ উঠাৰ সময়তে নেতা মন্ত্ৰীৰ বাকযুদ্ধ তথা মুখ চুপতি তুংগত উঠিছে পৰৱৰ্তী খবৰ অসম আৰক্ষীৰ বীৰ শ্বহীদৰ নামত নামাকৰণ হ'ল মহানগৰীৰ চৰকাৰী শিক্ষানুষ্ঠান পূৰ্বৰ লক্ষ্মী প্ৰাথমিক বিদ্যালয়ৰ নতুন নাম হ'ল শ্বহীদ লোহিত সোণোৱাল প্ৰাথমিক বিদ্যালয় দেশ মাতৃৰ হকে আত্মবলিদান দিয়া লোহিত সোণোৱাল স্বৰ্গীয় লোহিত সোণোৱাল খুব সাহসী খুব চৰিত্ৰবান এজন ভাল অফিচাৰ আছিলে তেখেতে আত্মবলিদান দিছিলে আৰু তেওঁৰ নামত আমি এইখন বিশেষ স্কুল কাহিলীপাৰাত থকা স্কুলখন এটা ইতিহাস আছে ইয়াৰ পৰা বহুতো ভাল কৰা মানুহে প্ৰতিষ্ঠিত হৈ পেলাই বৰ্তমান সমাজত আছে মেজিষ্ট্ৰেট হৈছে ডক্টৰ হৈছে ইঞ্জিনিয়াৰ হৈছে এইখন স্কুলৰ নামটো এতিয়া বীৰ শ্বহীদ লোহিত সোণোৱাল স্কুল হিচাপত আজিৰ পৰা পৰিগণিত হ'ব বৃহস্পতিবাৰে অসম আৰক্ষীৰ স্মৃতি পেৰেড কাৰ্যসূচী আছিল অসম আৰক্ষীৰ কাহিলীপাৰাস্থিত চতুৰ্থ অসম আৰক্ষী বেটেলিয়নত অনুষ্ঠিত কাৰ্যসূচীত বিগত বৰ্ষত দেশ মাতৃৰ হকে আত্মবলিদান দিয়া প্ৰায় 450 শ্বহীদক স্মৰণ কৰিলে ৰাজ্য চৰকাৰৰ মুখ্য সচিব তথা অসম আৰক্ষীৰ সঞ্চালক প্ৰধানে এই শ্বহীদসকলৰ পৰা অনুপ্ৰেৰণা লৈ অসম পুলিচে আগবাঢ়ি যাবলৈ বদ্ধপৰিকৰ যিকোনো ধৰণৰ প্ৰত্যাহ্বানক মোকাবিলা কৰিবলৈ অসম পুলিচ যাতে সাজু হয় এই শ্বহীদসকলে আমাক প্ৰেৰণা দি যাব আজি এই বিশেষ দিনটোত অসম পুলিচৰ এই বীৰ শ্বহীদসকললৈ মোৰ প্ৰতিবাদ মই শ্ৰদ্ধাঞ্জলি জনাইছোঁ অসমৰ পুলিচৰ আৰু ৰাইজৰ প্ৰত্যেকজন হৈ এই সকলো শ্বহীদলৈ মই আমাৰ প্ৰণিপাত জনাইছোঁ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ উল্লেখযোগ্য শেহতীয়া 2-3 দশকৰ ভিতৰত অসমত 48 লোক গুলীবিদ্ধ তথা আঘাতপ্ৰাপ্ত হৈছে অথচ তেনে বহু লোকে পদোন্নতি লাভ কৰা নাই তেনে আৰক্ষী বিষয়াক অহা 30 অক্টোবৰৰ ভিতৰত পদোন্নতি প্ৰদানৰ লক্ষ্য আৰক্ষী সঞ্চালক প্ৰধানৰ ইমানেই নহয় দেশৰ হকে প্ৰাণ দিয়া আন শ্বহীদ পৰিয়ালৰ সৈতেও আগন্তুক দিনত যোগাযোগ কৰিব বুলিও মন্তব্য আৰক্ষী সঞ্চালক প্ৰধানগৰাকী কেমেৰা পাৰ্চন অঞ্জনৰ সৈতে বলেন ভট্টাচাৰ্য নিউজ 18 অসম নৰ্থ ইষ্ট